সকলোকে কাতি বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। কাতি বিহু স্পেচিয়েল মই এইটো ড্ৰয়িং কেনেকৈ কৰিব পাৰি আপোনালোকক মই শিকাইছিলোঁ। এতিয়ালৈকে যদি আপোনালোকে সেইটো ভিডিঅ' চোৱা নাই, এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যনত লিংক আছে, নহ'লে বা মোৰ চেনেলটোত গৈ পিনে আপোনালোকে চাই পিনে এনেকুৱা এটা ড্ৰয়িং কৰি লওক। যেতিয়া ড্ৰয়িংটো কমপ্লিট হৈ যাব, তাৰপিছত ড্ৰয়িংটোত আপোনাৰ ইচ্ছামতে আপুনি ক্ৰেয়ন, ৱাটাৰ কালাৰ, অইল পেষ্টেল, শ্বেডিং, অইল পেইণ্টিং আপোনাৰ যি মন যায় সেইটো মিডিয়ামত ড্ৰয়িংখন কৰিব পাৰে। ইয়াতে মই অতি সহজে শ্বেডিং কেনেকৈ কৰিব পাৰি তাকে এইটো ভিডিঅ'ত দেখাবলৈ গৈ আছোঁ। তো চাওক ভিডিঅ'টো কেনেকৈ মই ইয়াত শ্বেডিং কৰোঁ। আপোনালোকে যদি এইটো ড্ৰয়িং কৰে মোক ইনষ্টাগ্ৰামত টেগ কৰিব পাৰে। আৰু যদি এনেকুৱা ড্ৰয়িঙৰ ভিডিঅ' চাই ভাল পায় তেনেহ'লে মোৰ চেনেলটো এবাৰ চেক কৰি ল'ব, আৰু যদি চেনেলটোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব।